হাঁহো কেনেকুৱা হ'ব লাগে? তাণ্ডৱ ডান্সটো কেনেকুৱা হ'ব? টিটিং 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 তাণ্ডৱ কৰিব বোৱাৰীবিলাকে। গতিকে শাহুসকল, আপোনালোকে বোৱাৰী বিৰাট মৰম কৰক, কিন্তু বেয়াটো সদায় মুখৰ আগত কওক, যিটো বেয়া কোৱাটো দায়িত্ব। এইটো অংগ, সেইটো ইউনিক নহয় না, এইটো অংগ। আৰু উপাংগ হৈছে আমাৰ উৎপল শৰ্মা, মুখখন লাইটটো মাৰিলো, এইটো উপাংগ। আৰু ইউনিক বুলি যদি কৈ দিয়ে তেতিয়াহ'লে কি কাম, অচিন্ত ধ্ৰুৱ আৰু বিধি, মানে এইখিনি ইউটিউবত যাব। মোৰ ইমান দিনৰ ফেচ ভেলু, ইমান দিনৰ টেলেণ্ট, ইমান দিনৰ চব বিক্ৰী কৰি মই দুটা মানুহক খাৰা কৰিছো, এতিয়া মোৰ ছেটিছফেকচন অচিন্ত আৰু বিধি। মোৰ এইটো তামাম ছেটিছফেকচন, এটা বছৰ নহওঁতে এটা মই এষ্টাব্লিছ কৰি দিছো। আৰু কি লাগে ইয়াতকে ডাঙৰ কওকচোন, দৰ্শকসকল আপোনালোকে হাগৰিকা বাক একদম বহুত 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 আশীৰ্বাদ দিয়ক, মৰম দিয়ক, একদম একদম আপোনালোকে মৰম দি থাকক, জিৰ' বিগ জিৰ' প্ৰকাণ্ড শূন্য। এতিয়া নেক্সট বহুত ডাঙৰ ডাঙৰ প্লেন লৈ হাগৰিকা বা আহি আছে আপোনালোকৰ ওচৰলৈ, মাৰ্চিডিজ ল'ব, তাৰপিছত চিনেমা হ'ব, তাৰপিছত নিজৰ হোম প্ৰডাকশ্যন হ'ব, তাৰপিছত আহি আছে আৰু বহুত কিবা কিবি আহি আছে, প্লেনিং চলি আছে। ঠিক তেনেকৈ আপোনালোকে খালি মৰম আৰু আশীৰ্বাদ দি থাকক খালি বাইদেউক, ন বাইদেউ চলো আমি টেক কৰোঁতে হে হা অ ভায়া যাও, তুম যাও, পাঁচ মে যাও, ওচৰত যাও, ইয়ে দিওঁ, নিচাও নিচাও, ওপৰত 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 বাস, এতিয়া যোৱা ডাইলগটো চিনটো বুজাই থৈ আহা। এই ছাৰ গৈছে আপোনালোকক চিন বুজাব, এতিয়া ছাৰে চিনটো বুজাই লওক, চিনটো বুজাই লওক, ছাৰে খং কৰিব, one two three four and action.
মশলা খুলে দিয়ে টাকা কিনে মোটামুটি আমাকে জমা করি নাই আপুনি বাক নেদেখাকে ইফালে আহিব লব তেতিয়া বাই মাতে বাইদেউ প্ৰথমতে আপুনি সেইখন দৰজাৰে এনেকৈ ওলাই আহি থাকিব চিন্তিত হৈ পাকঘৰৰ ফালে যাবলৈ তেতিয়াই ভাৰ্গৱ ৰাহুলৰ কোঠাৰ পৰা এইফালে আহিব লব আপোনাক দেখা নাই আপুনি ভাৰ্গৱক মাত দিব এই ডাঙৰ অচুৰ অঁ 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 হা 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 ঠিক হা ঠিক কৰে মোৰ মোবাইলটো 10,000 টকা নাম